72 ঘন্টার পাছতো সন্ধান নাই শিল্পী রমেন বৰুৱাৰ বৰ্তমানে রমেন বৰুৱাৰ মোবাইল সুইচ অফ হৈ আছে বৰুৱাৰ সন্ধানত আজিও চলিব ব্রহ্মপুত্রত আৰক্ষী এছডিআরএফৰ উদ্ধাৰ অভিযান গুৱাহাটীৰ পৰা ধুবুৰীলৈকে এছডিআরএফৰ কেবাটাও দলে বৰুৱাৰ সন্ধানত চলাব অভিযান আমি দৃশ্যাংশ দেখুৱাইছো এইদৰে এছডিআরএফৰ দলে নিৰন্তৰ অভিযান চলাই গৈছে অসমৰ বৰেণ্য ব্যক্তিগৰাকী বিচাৰি ইয়াৰ মাজতে বুধবাৰে লতাশিল থানাত দুঘণ্টা ধৰি জেৰা চলোৱা হয় কন্যা বৰ্ণিকা বৰুৱাক আজিৰ দিনটোত কি কি বিশেষ ব্যৱস্থাৱলী গ্ৰহণ কৰিব আৰক্ষীয়ে বা এছডিআরএফৰ দলে কেনেদৰে চলাব উদ্ধাৰ অভিযান এই সন্দৰ্ভত অধিক তথ্যৰ বাবে আমি এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰ যাব বিচাৰিছো আমাৰ সৈতে কাছাৰীঘাটত উপস্থিত আছে সতীৰ্থ ধৃতিৰাজ কলিতা ধৃতিৰাজ পোনপটীয়াকৈ আপোনাৰ ওচৰলৈ আহিছো 72 ঘণ্টা উকলি গ'ল এতিয়াও সন্ধান নাই বিশিষ্ট পুৰাধা শিল্পী রমেন বৰুৱাৰ আৰু সেইগৰাকী ব্যক্তি যাৰ অসমৰ সংগীত ক্ষেত্ৰখনলৈ কেনে অৱদান আছে সেয়া আমি পুনৰাই নকলেও সকলোৱে জানে গতিকে কলৈ যাব পাৰে রমেন বৰুৱা কালিৰ দিনটোত আৰক্ষীয়ে কেতবোৰ বিশেষ ভাষ্য প্ৰদান কৰিছিল কেতবোৰ বিশেষ তথ্য দিছিল আজিৰ দিনত কিবা তথ্য আপোনাৰ হাতত আছে নেকি শেহতীয়া তথ্য ধৃতিৰাজ কলিতা হয় ময়ূরী চাওক ইতিমধ্যে 72 ঘণ্টা উকলি গৈছে কিন্তু এতিয়ালৈকে বিশিষ্ট সংগীত শিল্পী সংগীত পরিচালক রমেন বৰুৱাৰ কোনো সন্ধান লাভ কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষী আৰু কালি যিহেতু কালিৰ দিনটোতে ইতিমধ্যে আৰক্ষী আয়ুক্ত দিগন্ত বৰাই এক বিশেষ সংবাদমেল সম্বোধন কৰিছিল আৰু সংবাদমেলত তেখেতে কেইবাটাও যথেষ্ট গুৰুত্বপূৰ্ণ দিশ ইতিমধ্যে তথ্য তেখেতে উন্মোচন কৰিছিল আৰু আমি সেই আৰক্ষী আয়ুক্তগৰাকীৰ সেই সংবাদমেলত তেখেতে যিসমূহ গুৰুত্বপূৰ্ণ মন্তব্য প্ৰদান কৰিছিল সেইসমূহ মন্তব্যৰ এটা মন্তব্য মই ক'ব লাগিব এই মুহূৰ্তত তেখেতে কৈছিল যে তেখেতে কাছাৰী বজাৰৰ যিটো ঘাট আছিল কাষৰীয়া এই কাছাৰী বজাৰৰ ঘাটত বৰ্তমান আমি উপস্থিত আছোঁ আৰু এই স্থানৰ পৰা আমি সেই দৃশ্যাংশ আমি প্ৰতিগৰাকী দৰ্শকৰ ওচৰলৈ পোনপটীয়াকৈ লৈ যাবৰ বাবে চেষ্টা কৰিম যি সময়ত আৰক্ষী আয়ুক্তগৰাকীয়ে এটা কথা স্পষ্ট কৰিছিল তেখেতে কোনো ব্যক্তিগত কাৰণত তেখেতে মানসিক নিৰ্যাতনৰ সন্মুখীন হোৱাৰ ইতিমধ্যে আৰক্ষী কৰিছে আৰু তেখেতে মানসিকভাৱে যথেষ্ট দুৰ্বল হৈ পৰিছিল আৰু যাৰ ফলত তেখেতে হাইকোৰ্ট কাষৰীয়া কছাৰী বজাৰৰ এই ঘাটটোলৈ তেখেতে নিশা প্ৰায় 10:09 তেখেত এই অভিমুখে তেখেতে আহিছিল আৰু এই স্থানতে যিখিনি স্থান মই আপোনালোকক এই মুহূৰ্তত দেখুৱাই আছোঁ এই স্থানতে শেষবাৰৰ বাবে তেখেতৰ অৱস্থিতি ইতিমধ্যে লোকেশ্যন ট্ৰেচ কৰিছিল আৰক্ষীয়ে ইতিমধ্যে সেই কথা CCTV ভিজুৱেল স্পষ্ট হৈ পৰিছিল আৰু এই ঘাটটোৰ পৰাই ইতিমধ্যে যিহেতু কাষৰীয়া ব্ৰহ্মপুত্ৰ মহাবাহু ব্ৰহ্মপুত্ৰ নদী ইতিমধ্যে বৈ গৈছে ইপিনে যিহেতু এক দ খাৱৈ আছে বুলি মই ক'ব লাগিব এই স্থানখিনিতে শেষবাৰৰ বাবে আৰক্ষীৰ যিসমূহ স্নিফাৰ ডগ আছিল স্নিফাৰ ডগ আহি এই ঠাইখিনিতে তেওঁলোকে ইতিমধ্যে থমকি ৰৈছিল যিহেতু ইতিমধ্যে বিশিষ্ট সংগীত শিল্পীগৰাকীৰ যি শেহতীয়া স্থিতি বৰ্তমানলৈকে আৰক্ষীয়ে ট্ৰেচ কৰিব পৰা নাই গতিকে আৰক্ষীয়ে সন্দেহ কৰিছে এই পাৰতে যিহেতু তেখেতৰ শেষবাৰৰ বাবে লোকেশ্যন ট্ৰেচ কৰা গৈছিল তেখেতৰ যিসমূহ তথ্য প্ৰমাণ আৰক্ষীয়ে লাভ কৰিছে আচলতে এই ঠাইখিনিতে তেওঁৰ শেষ অৱস্থিতি আছিল তেখেতে পানীত তাৰপিছত নামি গৈছিল নে পানীত তেখেতে এক প্ৰকাৰ নামি নগৈ তেখেতে অন্য দিশেৰে গতি কৰিছিল সেই বিষয়ে কিন্তু আৰক্ষী বৰ্তমানলৈকে তেওঁলোকে কোনো ধৰণৰ বিভাগীয় ভাষ্য যদিও প্ৰদান কৰা নাই কিন্তু খন্তেক পূৰ্বে SDRF NDRF বাহিনীৰ পুনৰবাৰ 8-জনীয়া এটা দল খন্তেক পূৰ্বে ইয়াৰ পৰা তেওঁলোকে ৰাওনা হৈছে তেওঁলোকে আজিৰ দিনটোত শুৱালকুছি পলাকবাৰীকে ধৰি যিসমূহ ধুবুৰীৰ দিশে তেওঁলোকে এক প্ৰকাৰ ঘাটে ঘাটে তেওঁলোকে এক প্ৰকাৰ এই রমেন বৰুৱাৰ যি অৱস্থিতি তেওঁলোকে নিৰীক্ষণ কৰিব আচলতে তেখেত পানীত তেখেতৰ সলিল সমাধি হৈছে নেকি সেই বিষয়ে কিন্তু আৰক্ষীয়ে তেওঁলোকৰ তদন্ত তেওঁলোকে অব্যাহত ৰাখিছে সামগ্ৰিক তথ্যখিনি জনাই গৈছে লগতে আপুনি সামগ্ৰিক দৃশ্যাংশও দেখুৱাই গৈছে কিন্তু এই মুহূৰ্তত জানিব বিচাৰিছোঁ যে লতাশিলৰ এটা ঐতিহাসিক ঘৰ যিটো ঘৰৰ পৰাই এক প্ৰকাৰ অসমৰ সংগীত ক্ষেত্ৰখনৰ বাবে যেনে সৃষ্টি হৈছিল আমি জানাইছোঁ সৃষ্টিৰ আধাৰ আছিল সেই ঘৰটোৰ পৰা এক প্ৰকাৰৰ 70-80-90 দশকৰ যিসমূহ কালজয়ী সৃষ্টি সেইসমূহ সেই ঘৰটোৰ পৰাই হৈছিল বুলি ক'লেও এই সময়ত ভুল কোৱা নহ'ব সকলোৱে আজিৰ দিনটোত কামনা কৰিছে সু শৰীৰে এক প্ৰকাৰৰ সুস্থভাৱে ঘৰলৈ ঘূৰি আহক অসমৰ বৰেণ্য শিল্পী রমেন বৰুৱা কিন্তু কালিৰ দিনটোত যি পৰিস্থিতিৰ সৃষ্টি হৈছিল কন্যা বৰ্ণিকা বৰুৱাক জেৰা চলাইছিল আৰক্ষীয়ে দুঘণ্টা ধৰি গতিকে আজি তেনে কিবা ব্যৱস্থাৱলী গ্ৰহণ কৰিব পাৰে নেকি আৰক্ষীয়ে যিহেতু কন্যাৰ বিৰুদ্ধে কেতবোৰ গুৰুতৰ অভিযোগ উঠিছে কিন্তু সমান্তৰালভাৱে এক প্ৰকাৰৰ রমেন বৰুৱাৰ ভতিজাক বা বৰ্ণিকা বৰুৱা নিজ কন্যাই সেই সকলোবোৰ অভিযোগে খণ্ডন কৰিছে অভিযোগ প্ৰতি অভিযোগৰ মাজতে এই ঘটনাই আন এক মূৰ লৈছে গতিকে আজিৰ দিনটোত আৰক্ষীয়ে কিবা ব্যৱস্থাৱলী গ্ৰহণ কৰিব পাৰে নেকি ধৃতিৰাজ কলিতা
হয় অতি তাৎপর্যপূর্ণ প্রশ্ন আপনার মই ইতিমধ্যে আমি লতাশিল থানা আরক্ষীর কিছু কথা বতরা পাতিব চেষ্টা করেছিল সংবাদ মাধ্যমের আগত আরক্ষী এই মুহূর্তে বিভাগীয় কোনো ভাষ্য প্রদান করা নাই যদিও অফ ক্যামেরা একটা কথা কৈছিল তদন্ত চলি আছে বর্ণিকা বরুয়াক হয়তো প্রয়োজনত পুনর্বার আজির দিন তলব করা হব পারে কালির দিন যেহেতু তেখেতক ইতিমধ্যে তলব করা হয়েছিল প্রায় এক ঘন্টা তেখেতক খুঁতপোচ চলোৱা হৈছিল লতাশিল থানার তেখেতে ওলাই যাওয়ার সময় সংবাদ মাধ্যমের আগত পোনপটিয়াকে কোনো মন্তব্য তেখেতে করা নাছিল যদিও কিন্তু এটা কথা মন্তব্যের পর তেখেতর বডি ল্যাঙ্গুয়েজের পর একটা কথা স্পষ্ট হয়ে পড়েছিল তেখেত অত্যাধিক তেখেত নার্ভাস হয়ে পড়েছিল বলে কব লাগবে যেহেতু ইতিমধ্যে সেই বিষয়ে আরক্ষী ইতিমধ্যে স্পষ্ট তথ্য প্রমাণ লাভ করেছে আনগী অভিজ্ঞ সংগীত শিল্পী দীপেন বরুয়াক ইতিমধ্যে এই বিষয়ে আরক্ষী আয়ুক্ত দিগন্ত বরাই যথেষ্ট সময় 24 ঘণ্টার পূর্বে তেখেতক আরক্ষী আয়ুক্তর কার্যালয় তেখেতক কিছু তেখেতর কথা বতরা পাতিছিল তেখেতক এক প্রকার খুঁতপোচ করেছিল আর তারপরে একটা কথা স্পষ্ট হয়ে পড়েছিল যে পরিয়ালকেন্দ্রিক সংঘাত যি পরিয়ালকেন্দ্রিক সংঘাতের বাবে হয়তো জ্যেষ্ঠ ভাতৃ বা সেই কালজীয় ঘরটোর সেই বাসগৃহটোর যিগৰাকী মুরব্বী বলে কব লাগবে রমেন বরুয়ায় এক প্রকার তেখেতে মানসিক অশান্তি তীব্র চাপত তেখেতে ভুগিবলগীয়া হয়েছিল কন্যা বর্ণিকার বিরুদ্ধে ইতিমধ্যে যথেষ্ট সংখ্যক অভিযোগ প্রতি অভিযোগ আইছিল বর্ণিকা বরুয়াক কিছু সংখ্যক অভিযোগ করেছিল কিন্তু সেই মুহূর্তে আসলে দীপেন বরুয়ার মন্তব্যটি যথেষ্ট তাৎপর্যপূর্ণ হয়ে পড়ে কারণ দীপেন বরুয়ায় বারম্বার সংবাদ মাধ্যমের আগত একটা কথা স্পষ্ট করেছে যে তেখেতে মানসিক অশান্তির তেখেতে বাহিরলে ওলাই গেছে তেখেতর কোনো বেলেগ আর কোনো কারণ নাই হয়তো দাদা ঘুরি আহিব তেখেতর সুশরীরে ঘুরি আহিব এনে ধরনের আশা কিন্তু বর্তমান সকলে করেছে কিন্তু বর্ণিকার কন্যা বর্ণিকার যদি মই প্রসঙ্গ লবলে যাওঁ তেখেতক হয়তো আরক্ষী খুঁতপোচ চলার সম্ভাবনা আছে কারণ কিহর বাবে রমেন বরুয়াই তেখেতে হঠাৎ মানসিকভাবে অসুস্থ হয়ে পড়বলগীয়া আছে এটা নিশার ভিতরতে এনে কি ঘটনা সংঘটিত হয়েছিল যে এগারী অভিজ্ঞ এগারী জ্যেষ্ঠ লোক এনে ধরনের মানসিক চাপত তেখেতে ভুগিবলগীয়া আছিল আর সেই মানসিক চাপত ভুগি এক প্রকার আরক্ষীর তদন্ত স্পষ্ট হয়ে পড়ব আমি জানাইছো কিন্তু বর্ণিকার যে আসলে খুড়াক রমেন বরুয়ার কনিষ্ঠতম ভাতৃ দীপেন বরুয়াই ইতিমধ্যে অভিযোগ উত্থাপন করেছে বা তেও ইতিমধ্যে জানাইছে ঘরখনত প্রায় হাই কাজিয়া হওয়া শুনেছিল আর কন্যায় পিতৃক করা দুর্ব্যবহার কেবল দীপেন বরুয়াই নহয় সেই ঘরটো আমি যে ঐতিহাসিক ঘর এই মুহূর্তে দেখাইছো সেই ঘরটো আসলে বহুতর আকর্ষণের কেন্দ্রবিন্দু গতি সেই ঘরটির আশেপাশে থাকা একাংশ লোকেও রমেন বরুয়ার ঘর প্রতিদিনে সৃষ্টি হওয়া হাই কাজিয়া সকলে শুনেছিল কিন্তু প্রকৃততে সেই হাই কাজিয়ার কারণ কি আছিল সে এটাও স্পষ্ট নহয় আপনি যদি কিনা তথ্য লাভ করেছে কেনবাকে সেই হাই কাজিয়ার উৎস সেই ঘরটো হব পারে নেকি কেন সেই ঘরটোতে সেই ঘরটো ভাঙি একটা ফ্লেট সজার চিন্তা চর্চা করা হয়েছিল যি কথার বিরোধিতা করেছিল দীপেন বরুয়া অথবা রমেন বরুয়ায় গতি কি কারণত এগারী দুহিতায় বা এগারী কন্যায় নিজ পিতৃক ইমান মানসিক নির্যাতন চলার অভিযোগ উঠিছে ধৃতিরাজ কলিতা মৰি যথেষ্ট উল্লেখযোগ্য দিক আরক্ষীর তদন্তত সেই কথাটাই স্পষ্ট হয়ে পড়েছে আর এই বিষয়ে ইতিমধ্যে সংবাদ মাধ্যমের আগে এন বি নিউজের সম্মুখত অভিজ্ঞ তথা জ্যেষ্ঠ সংগীত শিল্পী দীপেন বরুয়াই কিন্তু ইতিমধ্যে মুখ খুলিছিল তেখেতে সেই কথা ইতিমধ্যে স্বীকার করেছিল তেখেতে একটা কথা স্পষ্ট করে দিছিল আৰু পুকিয়াকে তেখেতে একটা কথা স্পষ্ট করে দিছিল যে যেতিয়ালৈকে মই আৰু দাদা আছো এই ঘরটো ইয়াতে থাকিব বা এই ঘরটোর প্রতি কোনো ভাবুকি নাই গতি সেই মন্তব্য সেই বিশেষ মন্তব্য কিয় করবলগীয়া হয়েছিল দীপেন বরুয়াই কিহর বাবে তেওঁ আৰু দাদা থাকিলে ঘরটো তাত সুরক্ষিত থাকিব তেওঁলোক থাকার পিছত হয়তো ঘরটো থাকে না থাকে তেওঁলোকে নাজানে এক প্রকার আও পুকিয়াকে তেখেতে এটা কথা স্পষ্ট করিব বিচাৰিছিল নেকি যে তেওঁলোকৰ দুহিতা তেওঁলোকৰ ভতিজা এইগৰাকী বর্ণিকাৰ ফলতে আসলে তাত এক পরিয়ালকেন্দ্রিক সংঘাত হৈছিল যেহেতু লতাশিলত সেই ঘরটো আসলে কোনে চিনি নাপায় সকলোৱে হয়তো চিনি পায় এক আকর্ষণৰ কেন্দ্রবিন্দু বলে মই কব লাগিব লতাশিললৈ আহিলে সেই বাসগৃহটো নচোৱাকে যোৱা এজনো যাতে এজনো চাকে স্বাভিমানী অসমীয়া বর্তমান এই সেই ঠাইত নথকা নহয় তেখেত আশে পাশে যিসমূহ তেওঁলোকৰ প্ৰতিবেশী আছিল সেই প্ৰতিবেশীসকলৰ পৰা আমি ইতিমধ্যে যথেষ্ট সংখ্যক অফ কেমেৰা তেওঁলোকৰ আমি মন্তব্য শুনিছিলোঁ তেওঁলোকে মন্তব্য কৰিছিল আচলতে বৰ্ণিকা সেইগৰাকী ৰমেন বৰুৱাৰ জীয়ৰী বৰ্ণিকাই প্ৰায়ে নিশাৰ ভাগত আচলতে তেখেতে সুৰাপান কৰি মদ্যপান কৰি এক প্ৰকাৰ জটিল পৰিস্থিতিৰ সৃষ্টি কৰি আহিছিল আৰু যাৰ ফলত এইগৰাকী ৰমেন বৰুৱা পিতৃ ৰমেন বৰুৱা তথা দীপেন বৰুৱা খুৰাক দীপেন বৰুৱা এক প্ৰকাৰ মানসিকভাৱে তেওঁলোকে ভাঙি পৰিছিল আৰু এই বিষয়ে তেওঁলোকে যেতিয়া বৰ্ণিকাক বিরুদ্ধে তেওঁলোকে আসলে কিছু মাত মাতিছিল তেতিয়াই কিন্তু এক সংঘর্ষর সৃষ্টি হয়েছিল চিঁয়র বাখরের সৃষ্টি হয়েছিল আর সেই নিশাও কোনো আসলে কোনো বেলেগ তেনে ধরনের সংঘর্ষর কথা আরক্ষীয়ে বর্তমান বর্তমানলৈকে আসলে পরিয়ালকেন্দ্রিক সংঘাতের কথা উল্লেখ নকৰিলেও এটা কথা কিন্তু স্পষ্ট হয়ে পড়েছে সেইদিনও আসলে হাই কাজিয়া হয়েছিল সেইদিনও যথেষ্ট আপনি সামগ্রিক তথ্যখিনি জানাইছে কিন্তু এই মুহূর্তে আন এক বিষয় জানিব বিচাৰিছো ইতিমধ্যে আমি এই ঘরটির কথা উল্লেখ করেছো
আৰু এই কথা উল্লেখ কৰিছো যে 70 80 90 দশকৰ যিসমূহ কালজয় সৃষ্টি সেই সৃষ্টিসমূহৰ আধাৰ আছিল এই ঘৰটো ব্ৰজেন বৰুৱা ৰমেন বৰুৱা দীপেন বৰুৱা আজি সকল ব্যক্তিক পুৰাধা ব্যক্তিক দেখিলে আসলে গৌৰৱত বা এক প্ৰকাৰৰ ভক্তিৰে মূৰ দুখ খাই যায় সেই গৰাকী সেই সকল লোক বাস কৰা সেই ঘৰটোৰ ভিতৰত ভিতৰচৰা যে এনে কোলা অধ্যায় আছিল সেয়া হয়তো স্পষ্ট হৈ নপৰা হলে সকলে হয়তো গমেই নাপালে হেতেন কিন্তু এনে কোলা অধ্যায় থাকিব পাৰেনে এই ঘৰটোৰ ভিতৰচৰাত গতিকে এনে অভিজাত পৰিয়ালৰ নৱপ্ৰজন্মৰ এগৰাকী দুহিতাৰ এই কৰ্মকাণ্ড যদি অভিযোগ উঠাৰ দৰে সত্য হয় তেন্তে এই ছবিয়ে কি ইংগিত বহন কৰিব পাৰে ধৃতিৰাজ কলিতা এক নৈতিক স্খলন বুলি ক'ব লাগিব ময়ূৰী চাওক কিছুদিন পূৰ্বে ইতিমধ্যে এন বি নিউজৰ আমি আন এটা বাতৰি সবিস্তাৰে বাতৰি পৰিৱেশন কৰিছিলোঁ অ' এন জি চিত কৰ্মৰত এগৰাকী পিতৃ মাতৃক আছে দুৰ্ভগীয়া পিতৃ মাতৃক পথৰ ভিকাৰী সজাইছিল এগৰাকীয়ে দুহিতাই গতিকে সেইগৰাকীও এগৰাকী দুহিতা আছিল এইগৰাকীও এগৰাকী দুহিতা দুয়োটা পৰিয়াল সম্ভ্ৰান্ত পৰিয়াল আছিল দুয়োগৰাকীয়ে দুয়োটা পৰিয়ালৰ আচলতে দুহিতাৰ বাবে পিতৃ মাতৃয়ে তেওঁলোকে যথেষ্ট সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছিল আৰু এইবাৰ যিহেতু ৰমেন বৰুৱাৰ প্ৰসংগ আহিছে ৰমেন বৰুৱাৰ প্ৰসংগ তো সেই একেই কাৰণ বুলি মই ক'ব লাগিব আচলতে নৈতিক স্খলন আজিৰ যি পুত্ৰ কন্যাৰ আজিৰ দিনৰ একবিংশ অধিকাৰ যি পুত্ৰ কন্যাৰ তেওঁলোকৰ পিতৃ মাতৃৰ প্ৰতি তেওঁলোকৰ যি আচৰণ সেই আচৰণৰ প্ৰতি এক প্ৰকাৰ মোহ ভংগ হৈছে একাংশ পিতৃ মাতৃৰ সেই দিশ কিন্তু বৰ্তমান স্পষ্ট হৈ পৰিছে নহ'লে ৰমেন বৰুৱাৰ দৰে এগৰাকী চিৰনমস্য ব্যক্তি এগৰাকী তেখেতে কেনেধৰণে মানসিক চাপত আহি তেখেতে এনেধৰণে ব্ৰহ্মপুত্ৰৰ পাৰত আহি তেখেত নিখোজ হ'বলগীয়া হৈছে এই মুহূৰ্তত এটা ডাঙৰ প্ৰশ্ন হৈ পৰিছে আজিৰ দিনটোত এই ৰমেন বৰুৱাকে বিচাৰি আচলতে এছ ডি আৰ এফ এন ডি আৰ এফৰ দল ইতিমধ্যে ইয়াৰ পৰা আধা ঘণ্টা পূৰ্বে তেওঁলোকে ৰাওনা হৈছে শুৱালকুচি তথা ধুবুৰীকে ধৰি বিভিন্ন অঞ্চলত বিভিন্ন প্ৰান্তত আজিৰ দিনটোতো প্ৰায় তেওঁলোকে ধাৰাবাহিক অভিযান চলাব আচলতে 72 ঘণ্টা উকলি যোৱাৰ পিছত তেখেত সুকলমে আছেন নাই সেই কথা বৰ্তমান সকলোৰে বাবে অতি তাৎপৰ্যপূৰ্ণ হৈ পৰিছে কাৰণ ৰমেন বৰুৱাক কিন্তু সুকলমে বিচাৰিছে সকলোৱে সুকলমে তেখেতক ঘূৰাই বিচাৰিছে এই মুহূৰ্তত আৰক্ষী প্ৰশাসনে তেওঁলোকৰ যিসমূহ কৰণীয় অতি তাৎপৰ্যপূৰ্ণভাৱে তেওঁলোকে তেওঁলোকৰ দিশসমূহ তেওঁলোকে নিৰীক্ষণ কৰি আছে সংবাদ মাধ্যমে আমি প্ৰতিটো আপডেট আমি প্ৰতিগৰাকী ৰাজ্যবাসীৰ ওচৰলৈ লৈ যাবৰ বাবে চেষ্টা কৰি আছোঁ কিন্তু বৰ্তমানলৈকে ৰমেন বৰুৱা সন্ধানহীন সেই কথা কিন্তু বৰ্তমানেও কিন্তু বহুতৰে অন্তৰত আচলতে এক প্ৰকাৰ জোৱাৰৰ সৃষ্টি কৰিছে আঘাতৰ সৃষ্টি কৰিছে বুলি ক'ব লাগিব আৰু এই মুহূৰ্তত এই স্থানতে এই স্থানৰ পৰাই যিহেতু এই এক্সক্লুচিভ এই দৃশ্যাংশ আমি যি আপোনালোকৰ ওচৰলৈ লৈ গৈ আছোঁ এই স্থানতে আচলতে ৰমেন বৰুৱাৰ শেষ অৱস্থিতি মই পুনৰবাৰ কৈছোঁ ময়ূৰী তেখেতৰ শেষ অৱস্থিতি ধৰা পেলোৱা হৈছিল তেখেতে নৈৰ ফাললৈ নামি যোৱাৰ স্পষ্ট তথ্য প্ৰমাণ ইতিমধ্যে আৰক্ষীয়ে লাভ কৰিছিল স্নিফাৰ ডগে সেইসমূহ কথা ইতিমধ্যে স্পষ্ট কৰি তুলিছিল আৰক্ষীৰ তদন্তত কিন্তু তেওঁ এই দ খাৱৈৰ পৰা তেওঁ কিন্তু ওপৰলৈ উঠি অহাৰ কোনো চিহ্ন আৰক্ষীয়ে লাভ কৰা নাই গতিকে ইয়াত যথেষ্ট দ এটা অঞ্চল বুলি মই ক'ব লাগিব এই মুহূৰ্তত সংবাদ মাধ্যম আমি ইয়ালৈ আহিছোঁ যদিও আমাক ইতিমধ্যে বাহিৰত উপস্থিত থকা আৰক্ষীৰ ফালৰ পৰা সতৰ্কবাণী শুনোৱা হৈছে আচলতে বেছি তললৈ আমাক নামি যাবলৈ দিয়া হোৱা নাই সেইবাবে আমি একদম যিখিনিৰ পৰা আমি আচলতে পাৰোঁ শেষ পৰ্যায়লৈকে আমি আহি উপস্থিত হৈছোঁ আৰু ইয়াৰ পৰাই আচলতে ৰমেন বৰুৱা সন্ধানহীন হৈছিল গতিকে ৰমেন বৰুৱাৰ মোবাইল ফোনটো যিহেতু এতিয়ালৈকে উদ্ধাৰ হোৱা নাই গতিকে ৰমেন বৰুৱাৰ মোবাইল ফোনটো যিহেতু ছুইচ অফ হৈ আছে সেই নিশা 10:09 পৰা তেখেতৰ মোবাইল ফোনটো যিহেতু ছুইচ অফ হৈ আছে গতিকে তেখেতৰ মোবাইলটো আচলতে ট্ৰেছ কৰিব নোৱাৰাৰ ফলতেই আৰক্ষীয়ে আচলতে তেখেতৰ যি বৰ্তমান কাৰেণ্ট লোকেশ্যন সেই কাৰেণ্ট লোকেশ্যন ট্ৰেছ কৰাত কিন্তু তেওঁলোক যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে যিহেতু তেখেত এগৰাকী প্ৰাপ্তবয়স্ক এগৰাকী জ্যেষ্ঠ বৃদ্ধ লোক আছিল গতিকে তেখেতৰ আচলতে পানীৰ সোঁতত আচলতে তেখেতে কেনেবাকৈ তেখেতৰ দুৰ্ঘটনা সংঘটিত হৈছিল নেকি তেনে এক আশংকা কিন্তু বৰ্তমান নুই কৰিব নোৱাৰি যদিও বৰ্তমানেও কিন্তু আৰক্ষী প্ৰশাসনৰ দ্বাৰা তেওঁলোকৰ এই অভিযান অব্যাহত আছে এই অভিযানতে আজিৰ দিনটোত অসমৰ প্ৰতিগৰাকী জনতাৰ আচলতে দৃষ্টি নিবদ্ধ হৈ আছে এই বিষয়টোৰ ওপৰতে সকলোৱে বিচাৰিছে সকলোৱে মনে প্ৰাণে কামনা কৰিছে এক প্ৰকাৰৰ সুস্থ অৱস্থাত সুশৰীৰে ঘৰলৈ উভতি আহক ৰমেন বৰুৱা যিহেতু 3টা দিন 72 ঘণ্টা উকলি গ'ল এতিয়াও কোনো সম্ভেদ লাভ কৰা নাই আৰক্ষীয়ে যৎপূৰ্ণস্তি চেষ্টা কৰিছে তেওঁক বিচৰাৰ বাবে এছ ডি আৰ এফৰ দৰে নিৰন্তৰ অভিযান অব্যাহত ৰাখিছে আমিও প্ৰতিনিয়ত তেওঁৰ খবৰ ইতিমধ্যে টেলিভিশ্যনৰ স্ক্ৰীণত বা খবৰ তেওঁৰ জনাই গৈছোঁ আপুনি ইতিমধ্যে সামগ্ৰিক তথ্যখিনি জনালে সবিশেষ সবিস্তাৰে তথ্য জনোৱাৰ বাবে মুঠত ধন্যবাদ জনাই বিদায় লৈছোঁ ধৃতিৰাজ কলিতা পৰৱৰ্তী সময়ত অধিক তথ্যৰ বাবে পুনৰ সংযুক্ত হোৱাৰ চেষ্টা কৰিম।